আজিৰ ভিডিঅ'টো হোটেল ৰুমৰ পৰা হোটেল ৰুমত গৈ পাই অকণমান বিচ ৰুমটো ঘূৰিবকি চাইছোঁ যিহেতু আগৰ ভিতৰত কৈছোঁৱেই যে ইমান বেছি মানে ডাঙৰ ৰুম নহয় একদম সৰু সুৰা ৰুম এটা লৈছোঁ আৰু ইমান বেছি মোক হেপ্পী দেখিছে কাৰণ ফাৰ্ষ্ট টাইম মই হোটেল ৰুমত থাকিবলৈ গৈছোঁ আৰু যিয়ে মোক সৰু হওক বা ডাঙৰ হওক থাকিছোঁ ভাল লাগিছে আৰু বাহিৰত অকণমান অকণমান বৰষুণ দি আছে আৰু হোটেল ৰুমৰ পৰা বস্তু বাহানি থৈ ৰুম তলা চলা মাৰি থৈ আমি এতিয়া ভাত খাবলৈ বুলি কৈ আছোঁ যে অকণমান কিবা খাই লৈ তাৰপিছত একেবাৰে ফুৰিবলৈ ওলাম আৰু এইফালে বজাৰৰ মাজেৰে গৈ আছোঁ হোটেল এখন বিচাৰি আৰু অকণমান অকণমান টিপ টিপীয়া বৰষুণ দিছে বহুত বেছি বৰষুণো নহয় আৰু বস্তুবিলাক চাই গৈ আছোঁ ভাল লাগিছে দেখাত কিন্তু আগৰ ভিতৰত কৈছোৱেই বহুত বেছি দাম একেবাৰে আৰু আমি সকলোৱে ইয়াত হোটেল পালোঁ আৰু এতিয়া খোজকাঢ়ি কাঢ়ি গৈ আছোঁ আৰু খাবলৈ বহিছোঁ যিহেতু দুই তিনিখন দোকান বিচাৰি চালোঁ ক'তোৱে এতিয়ালৈ মানে খানা বনোৱা হোৱা নাই সেয়েহে ফাইনেলি এখন দোকান পালোঁ আৰু তাতেও নিৰামিষ ভাতহে পালোঁ আৰু আমি সকলোৱে নিৰামিষ পাত চাত খাই লৈ আকৌ গাড়ী লৈ উঠিছোঁ এতিয়া যাম আমি এলিফেণ্ট ফলচ এলিফেণ্ট ফলচ চাবলৈ যাম আৰু এল এতিয়া গৈ আছোঁ এলিফেণ্ট ফলচ চাবলৈ আৰু আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা পৰিৱেশ আৰু বহুত বেছি ভাল লাগি আছে কাৰণ ইমান দিন পিছত ক'ৰবাত এটাত যাম বুলি ভাবি থকা ঠাই এখনত যাবলৈ পাইছোঁ কাৰণো ভাল নালাগিব নহয়নে সকলোৰে ভাল লাগিছে আৰু আমি সকলোৱে বহুত হেপ্পী আৰু এয়া এলিফেণ্ট ফলচ আহি পালোঁ আৰু এয়া পানীখিনি দেখা পায় মোৰ যে ইমান বেছি ভাল লাগিছে মানে কি ক'ম আৰু পানী পানী বস্তুটো দেখিলে এনেও ভাল লাগে ভয়ো যিমান লাগে সিমান ভালো লাগে আৰু ওপৰৰ পৰা যেতিয়া তললৈ চাইছোঁ বহুত বেছি ভয় লাগিছে আৰু যেতিয়া পানীৰে পানীবিলাক এনেকৈ আহি আছে খলকনি এইখিনি চাই আৰু বহুত বেছি ভাল লাগিছে আৰু আমি সকলোৱে চাই কিনে বহুত বেছি ভাল পাইছোঁ আৰু এয়া দেখিছেনে কিমান ধুনীয়াকৈ পানীবিলাক পৰি গৈ আছে আৰু এয়া পানীখিনি গৈ তলত পৰি আছে আৰু মই পিছে পানীখিনি নামিলোঁ কিন্তু মোৰ লগত যোৱা তাই পানীত ইমান নানামিলে আৰু পানীখিনিত নামি দুই এটা ভিডিঅ' চিডিঅ' বনালোঁ আৰু আপোনালোকেতো হয়তো এতিয়ালৈ বহুতে হয়তো গৈছেই এইবিলাক ঠাই চাই আহিছে ময়ে চাগে এক এজনী যে ইমান দেৰিকৈ গৈছোঁ আৰু এইবিলাক বস্তু দেখা পাইছোঁ আৰু ইমান দিন পিছত যেতিয়া এইবিলাক বস্তু দেখিছোঁ তেনেহ'লে ভাল ভাল লগাৰেই কথা নহয়নে আৰু পৰিৱেশটোৱে চাওকচোন বাৰু কিমান এটা ধুনীয়া এটা পৰিৱেশ আৰু বহুত মানুহ গৈছিলে আৰু সেইদিনা ছানডে' আছিলে আমি যোৱাতে ইমান বেছি কষ্ট পোৱা নাই আৰু ইমান বেছি মানে জামো পোৱা নাই কাৰণ চানডে' আছিলে বহুত ধৰণৰ গাড়ী চাৰী দোকান চোকান বহুত বন্ধ আছিলে মাৰ্কেটবিলাকো বহুত খালী হৈ আছিলে সেয়েহে ইমান কষ্ট হোৱা নাই যোৱাত সেইটো কাৰণে বহুত বহুত ভাল লাগিছে আৰু আৰু মই পানীখিনি নামি কেনে ইমান বেছি ভাল লাগিছে পানীখিনি মানে যথেষ্ট ঠাণ্ডা যিহেতু পাহাৰৰ পৰা নামি অহা পানী তাৰপিছত সেইবিলাক ঘূৰি আহি এইফালে আকৌ মই অকণমান ঝোলনাটোত জ্বলিব ধৰিছোঁ সৰু ল'ৰা ছোৱালীৰ নিচিনাকৈ আৰু সেইফালে ছোৱালীকেইজনীয়ে ঝুলনা জ্বলি আছে তাহাঁতৰ আকৌ এইবিলাকেই মেইন মানে বেলেগ একো বুজি নাপায় খালি ঝলনা উঠিব লাগে আৰু এনেকুৱা খেলিব লাগে বাকী যিয়ে নহওক এইবিলাক চাই লৈ উঠি ইমান বেছি দেৰি নকৰিলোঁ কাৰণ পিছলে আৰু বহুত কেইখন ঠাই চাব লগা আছিলে সেয়েহে জ্বলা জ্বলি ইয়াৰ পৰা চাই লৈ ওলাই আমি এতিয়া আকৌ বেলেগ এঠাইলৈ যাম আৰু ক'লৈ যাওক সেই ভিডিঅ' আপোনালোকক দেখুৱাম বাৰু আপোনালোকে ভিডিঅ'বিলাক ধুনীয়াকৈ চাব আৰু লাইক কৰিব কমেণ্ট কৰিব আৰু কোনে কোনে গৈছে সেইটোও মোক জনাবচোন বাৰু আৰু এইয়া ছোৱালীকেইজনীৰ খেলা হোৱাই নাই আজিলৈ